অসমৰ চিনেমাটো ভাৰতত ৰিলিজ দিব নোৱাৰে, ডেট মিনছ কাৰ বেঙেনা খেতিটো কাৰ হৈ আছে? যিটো পৰ্যায়ত চলাইছে ডাঙৰ হলটো, মইতো মই হ'লেতো মাটি বাৰী বিক্ৰী কৰি থাকিব লগা হ'ল যেনেকৈ চলাই আছে। লাষ্ট পেক মালত বেছিকৈ পানী ঢালি দিয়া নিচিনা কথা হ'ব এতিয়া যদি আপুনি আকৌ পেণ্টটোত থয়ে। কিন্তু নোচোৱাকে ভিতৰত কি আছে সেইটো কিন্তু বয়সত কোৱাসকলে এইটো জিকি আছে দেখোন, হাৰি গ'ল দেখোন, ইয়াত জিকি দেখুৱাও। এতিয়া মৰিগাঁও চিনেমা হল প্ৰথম এটা আপডেট আপোনালোকক কৈ লওঁ, বহুত ডাঙৰ কথা। দুইখন চিনেমাৰ ভিতৰত কোনখন বেছি চলি আছে, মানে মানুহ হৈ আছে কোনখন ছাৰ? লাল সিং সাদ্দা। আমি যাক বয়সত কৈ আছোঁ সেই চিনেমাখনত মানুহ হৈ আছে, লাল সিং সাদ্দা বেছি চলি আছে। ৰক্ষাবন্ধন শব্দটো যদি চোৱা যায়, আমাৰ হিন্দু মানুহৰ এটা ধৰ্মীয় এটা শব্দ বুলি ক'ব পৰা যায় ৰক্ষাবন্ধন। এই ৰক্ষাবন্ধন চিনেমাখন এনেকুৱা চিনেমা, ইয়াত যে গান আছে নহয়, 2 সপ্তাহত 2.5 কোটি মানুহে শুনিছে এটা গান, ধাগো সে বান্ধা এনেকুৱা বুলি, অৰিজিত সিং সে আগচাল। অৰ্থাৎ মই এজ এ ভিউৱাৰ্ছ মই দুইখন একে লেঠাৰি চাইছোঁ, এখনো চাইছোঁ এখনো চাইছোঁ। এইখনৰ গান আপুনি এখন চোৱাৰ পিছত এইখনৰ গানকেইটা আপোনাৰ হৃদয়ত থাকি যাব, মানে শুনিবৰ কাৰণে প্লে লিষ্টত থাকি যাব, যিটো মোৰ তাত হৈছে। কিন্তু এইখনৰ নাথাকিব পাৰে, মানে মোৰ তাত নাই। এতিয়া কথাটো হ'ল কি, কম্পেৰিজন কৰাৰ কথাটো মই পিছত কম্পেৰিজন কৰি পেলাই ক'ম কি কাৰণত লাল সিং সাদ্দা চবে বয়কট কৰি পেলাই লিখি আছে লাল সিং সাদ্দা, কিন্তু কি কাৰণত আজি মৰিগাঁও চিনেমা হলত বহুত মানুহ আহিছে? মোৰ মতেতো এইখনত বেছি মানুহ হ'ব লাগিছিল, আহিব লাগিছিল, চাব লাগিছিল। 70 কোটি টকীয়া বাজেটৰ এখন চিনেমা আৰু 180 কোটি টকীয়া বাজেটৰ এখন চিনেমা, এতিয়া চলি আছে ৰক্ষাবন্ধন। এই অলপ আগত মই আপডেট দিলোঁ, অলপ আগত এই শ্ব'টো ৰক্ষাবন্ধনৰ এই যিটো শ্ব' আঢ়ৈটা বজাৰ শ্ব'টো কেঞ্চেল হৈছিল। কিন্তু 3জন যুৱকে চাই লওক, আচ্ছা আচ্ছা ভাবি চাওক, কমেণ্টত বহুত দিয়া ওলাব বয়কট লাল সিং সাদ্দা যি নহওক, কিন্তু এতিয়া মই সেইটো সেই কম্পিটিশ্যনত যদি যোৱা যায়, এই কম্পিটিশ্যনত এইকেইজনে এতিয়া ডাবুলকৈ টিকেট কাটিছে, তথাপিও চাব মন গৈছে চাম আৰু ৰক্ষাবন্ধন। হয় সেইটো ভাল হৈছে, এতিয়া এইখনো চাব। ইয়াছ, এই কথাটো মই বুজাইছোঁ যে আপুনি বয়কট কিয় কৰিছে সেই বস্তুটো আপুনি এবাৰ হলত আহি চাওক যে কাৰণটো কি। আৰু মই আপোনাক আগতেও কৈছোঁ যে লাল সিং সাদ্দাত বয়কট কৰিব লগা একো টপিক আপুনি নাপায়, খালি আৰ্মীৰ ক্ষেত্ৰত আপোনাৰ কনফিউজন আছে। মই সেইখিনি কথাই কৈছোঁ যে ৰক্ষাবন্ধনত এনেকুৱা এনেকুৱা আছে, বা তেওঁলোকেও হয়তো কিবা ভাবিছে যে ৰক্ষাবন্ধন চাব আহিছোঁ যেতিয়া কি আছেনো ৰক্ষাবন্ধনত, আৰু তাৰ কাৰণেই ডবল টিকেট কাটি পেলাই যিহেতু হল ইয়াৰ আগত বন্ধ কৰাৰ ঘোষণা কৰিছিল শ্ব'টো, এতিয়া তেওঁলোকে টিকেট বহাই লৈছে। এতিয়া আপোনালোকক কৈ লওঁ চাওক, ৰক্ষাবন্ধনখন চালে কি পাব জানেনে? যদি ৰক্ষাবন্ধনখন আপুনি চায় তেন্তে আপুনি পাব দদায়েক আৰু ভনীয়েকৰ ওপৰত থকা যিটো সম্পৰ্ক, আৰু দদায়েকে মাক বাপেক নোহোৱাকৈ ভনীয়েকৰ ওপৰত যিটো দায়িত্ব পালন কৰিব লগা হয়, যিটো সামাজিক, আৰু এই যে ছোৱালী মানুহক যে কুৰিতে বুঢ়ী বুলি কোনে কৈ পেলাই বিয়া দিবৰ কাৰণে মাথা মাৰি ঘূৰি ফুৰে, মাটি বিক্ৰী কৰি বিয়া দিয়ে, গাড়ী বিক্ৰী কৰি বিয়া দিয়ে, ঘৰ বিক্ৰী কৰি বিয়া দিয়ে, সেইসকল লোকে ইয়াত নিজৰ ছবি দেখা পাব আৰু আপুনি কান্দি যাব এই চিনেমাখন চোৱাৰ লগত। চোৱাটো নাই চিনেমা, লাল সিং সাদ্দাৰ ওপৰত ভিডিঅ' দিয়া গ'ল, বয়কট লাল সিং সাদ্দাৰ ওপৰত বকি আছে। অঁ, মই এই চিনেমাখন চালে কি পাব সেইটো কথাও কোৱা আছে। এই চিনেমাখনত মোৰ কনফিউজন কি, যে এওঁ এনেকুৱা এটা ৰোল প্লে কৰে যিটো নেকি যে আৰ্মি হয়, তেওঁ যুঁজে গৈ শত্ৰুৰ লগত, পাকিস্তানৰ লগত যুঁজি পেলাই শত্ৰুটোকে দাঙি লৈ আহে, তেওঁ গমেই নাপায় যে শত্ৰু নে তেওঁ নিজৰে সৈন্য, লগৰ সৈন্য। অলপমান আমি যদি গাঁৱলীয়া ভাষাত কওঁ, আমি সহজ ভাষাত অলপ পাগল পাগল নিচিনা, সহজ ভাষাতহে কথাটো কৈছোঁ যে কেৰেক্টাৰটো তেনেকুৱা নিচিনা লাগে, যিটো নৰ্মেল টাইপ নহয় তাৰমানে। সেই কথাটো কনফিউজন আছে, এতিয়া মই চাই পেলাইহে ক'ম। বয়কট কেছটো এই চিনেমাখনত নাই, যিটো বয়কট বুলি আহিছে, আৰু ট্ৰেণ্ডটো অসমত আৰম্ভ হোৱা নাই, বয়কট ট্ৰেণ্ডটো অসমৰ বেলেগ ৰাজ্যত ষ্টাৰ্ট হৈছে।
এটা অসমত যি সকলে বয়কট বুলি এটা কমেন্টত লিখি আছে তেওঁলোকে বয়কটৰ ৰিজনটো বুজি পাইছে নে নাপাইছে নাজানো পিকে যেটো ভগৱানক অবমাননা কৰিছিল বা তেওঁ যে ইণ্ডিয়াত সেফটি নহয় বুলি পেলাই তেওঁ ক'বা বিদেশত গৈ কৈছিল এইটো কাৰণত এতিয়া কথাটো হ'ল কি ইয়াত বহুত কথা জড়িত হৈ আছে আপুনি বয়কট বুলি লিখিব হয় সেই কমেণ্টটো পঢ়ি আহিব খোজা দৰ্শক নাহিব যিয়ে আমিৰ খানৰ অভিনয় চাই ভাল পায় যিয়ে চিনেমা চাই ভাল পায় তাৰ ফলত কি হ'ব জানেনে এই চিনেমা হলত তলা লাগিব আৰু এটা মই আপোনালোকক কওঁ মেনেজাৰ ছাৰ আছিলে মেনেজাৰ ছাৰ এটা বস্তু কওক না এই চিনেমা হলটোত ইমান দিন যিমান দিন এতিয়া চলি আছে মইতো যিমানটো জানো যে শ্ব' কেঞ্চেল বহুত যায় শ্ব' বেছিকৈ চলি আছে নে কেঞ্চেল বেছি হৈছে বা ফিফটি ফিফটি নে ফিফটি ফৰ্টি বেছি হৈ আছে অঁ লাল সিং সাৰ্দাৰ আগতো লাল সিং সাৰ্দাৰ আগতো একে হয় একে হয় মানে যিমান ভাল মুভি আহিলে যিমান হ'ব লাগে মানে সিমান নাহে মানে তাৰ ফলত বহুত তাৰ ফলত এতিয়া কি হয় আমাৰ বাজেটবিলাক নিমিলা হৈ যায় ষ্টাফৰ চেলেৰি আছে লাইটৰ বিল আছে আজি কেইটা দি চলাই আছে ৰক্ষাবন্ধন এতিয়া ভিউৱাৰ্ছ কেইজন তেৰজন আছে বৰ্তমান তেৰজন মই আপোনালোকে চাউণ্ডটো শুনক মই শ্ব'টো দেখুৱাব নোৱাৰোঁ কাৰণ কেমেৰা এলাউ নাই দহ বাৰজন তেৰজন আইনমা চলাই একো লাভে নাই ইয়েছ মই কৈছোঁ দুশটা ছিটৰ এটা চিনেমা হল যদি তেৰটা মানুহেদি চিনেমা চলিছে ইয়াৰ আগত যিটো শ্ব' কেঞ্চেল হৈছিল তাৰো তিনিজন যুৱকে নিজে টিকেট বহাই পেলাই চাব লগা হৈছে এইটো বহুত মানে চিন্তনীয় বিষয় এতিয়া মই সেইটোৱে কৈছোঁ যে লাল সিং সাৰ্দাৰ বয়কত কৈছে ঠিক আছে আমি মানি লৈছোঁ কিন্তু ৰক্ষাবন্ধনতটো ফালি দিব লাগিছিল না আপুনি যদি লাল সিং সাৰ্দাৰ চায় আৰু ৰক্ষাবন্ধন চায় এইখনত আপুনি বেছি ছেটিছফাই হ'ব যিটো মই আগতে ভিডিঅ' ৰেকৰ্ড কৰা আছিল সেইটো মই আপলোড কৰিব নোৱাৰিলোঁ কাৰণ আপোনালোকৰ বহুতখিনি মানে অলপ অসৎভালি টাইপৰ মেছেজ যেনেকৈ তই ইছলাম নামৰ সন্ত্ৰাসবাদী গো হোৱা এনেকুৱা পৰ্যন্ত কমেণ্ট দিছে মানে কিছুমান কমেণ্টত কোনো ৰিলিভেণ্ট নাই আমিৰ খান লাল সিং সাৰ্দাৰ আমিৰ খানে মোক প্ৰমোশ্যন কৰিব পইচা দিব পায় নেকি ভাবিছা এতিয়া যদি আপুনি আমাৰ মৰিগাঁও ৰয়েল চিনেজৰ নামটোকো এতিয়া খামুকুৱাই লয় তেনেহ'লে বহুত ডাঙৰ কথা মই এইটো একমাত্ৰ কেৱল অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ কাৰণে ভিডিঅ'টো ইয়াতে বাৰম্বাৰ বনাই থকা হৈছে কাৰণ কিয় ইমান ভাল এটা চিনেমা অপ্ৰিয়ভাৱে কোনেও কয় নে নকয় নাজানো মই ক'ম যে ভাল চিনেমা হল এটা মৰিগাঁৱত হ'ল এনেকৈ যদি চিনেমা নচলে বয়কটৰ কেছত যদি মানুহে চিনেমা চাব নাহে নহয় এই চিনেমা হলত তলা লাগিব মই ভাল চিনেমা চাব নাপাম আপকামিং যিমান অসমীয়া চিনেমা আহিছে বলিউডৰ কথা বাদ দিলোঁ গোটেই চিনেমা ইণ্ডাষ্ট্ৰীত প্ৰব্লেম হ'ব কাৰণ বলিউডৰ চিনেমাই গোটেই অসমত নহয় গোটেই ভাৰতত ৰিলিজ দিব পাৰে কিন্তু অসমৰ চিনেমাটো ভাৰতত ৰিলিজ দিব নোৱাৰে ডেট মিনছ কাৰ বেঙেনা খেতিটো কাৰ হৈ আছে অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী আৰু তাৰ কাৰণে মই কৈ আছোঁ এতিয়া আপুনি নাভাবিব যে ৰয়েল চিনেজে বা এই মেনেজাৰে মোক পইচা দিছে দি পেলাই মই প্ৰমোশ্যন কিবা কৰি আছোঁ বা আমিৰ খানে মোক পইচা দিছে বয়কটৰ কাৰণে এটা কথা ভাল লাগে দিয়কচোন তথাপিও যে মই কোৱা কাৰণে আপুনি আপোনালোকে মূৰ্খামীভাৱে হওক যিভাৱে নহওক অন্ততঃ ভাবিছে এওঁ মোক পইচা দিছে বুলি আজিতো আৰু এটা ডাঙৰ কথা মই চুৰিয়া পিন্ধা নাই যিহেতু নক'ব আকৌ সেইটো কথা লাষ্ট পেক মালত বেছিকৈ পানী ঢালি দিয়া নিচিনা কথা হ'ব এতিয়া যদি আপুনি আকৌ পেণ্টটোত ধৰে গতিকে কথাটো তেনেকুৱা কিন্তু মই আপোনাক কম্পেৰিজনত যদি কওঁ মানে মোৰ দুখটো ক'ত লাগিছে যে বয়কত আপুনি কৰক ডাঙৰ কথা নহয় চিনেমা হলটো জীয়াই নাথাকিলে আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰী জীয়াই নাথাকে আৰু আপোনাৰ এণ্টাৰটেইনমেণ্টটো জীয়াই নাথাকিব কাৰণ এই চিনেমা হলটোৰ গতি বহুতে দুখ লগা আৰু ইয়াৰ মই অন কেমেৰাত ইমান কথা মই সোধা নাই কাৰণ কিছুমান টেকনিকেল কথা থাকে কিন্তু মই যি বুজি পাওঁ যে বেছিভাগ ইয়াত মই আগতেও কৈছোঁ যে দহটা বাৰটা মানুহ দি চলাব লগা হয় জাষ্ট চলাই আছে তাৰমানে এখনটো নাচায় বয়কট কৰিলে কিন্তু বয়কট কৰাসকলে এইটো জিকি আছে দেখোন হাৰি গ'ল দেখোন ইয়াত জিকি দেখুৱাও এতিয়া মৰিগাঁও চিনেমা হলত এতিয়াও আৰু তিনি চাৰিদিন চলিব ফাৰ্ষ্ট উইকৰ যদি আপোনালোকে বেছি চাব আহে ৰক্ষাবন্ধন চাওক না আপুনি কান্দি যদি নাচায় মোক ক'ব আহক চাওক ভাল চিনেমা হল পপকৰ্ণ খাব তিনিটা ফ্লেভাৰ পপকৰ্ণ আছে এইটো এইটো কোনো মছলা চচলা নাই এইটো অলপমান হেৰি পাব মিঠা পাব এইটো নিমখীয়া পাব স্পাইচি ধুনীয়াকৈ খাওক ক'ল্ড ড্ৰিংকছ আছে ধুনীয়া এটা ফেচিলিটিজ গুৱাহাটী যাব নালাগে নহয় হাৱা আছে এ চি আছে এ চি চালোঁ মালিকে মাটি বাৰী বিক্ৰী কৰি হ'লেও এতিয়া হেৰি চলাই আছে মানে কথা এটা কৈছোঁ যিটো পৰ্যায়ত চলাইছে এই ডাঙৰ হলটো মইতো মই হ'লেতো মাটি বাৰী বিক্ৰী কৰি থাকিব লগা হ'ল যেনেকৈ চলাই আছে গান ভাল যিটো মেছেজ দিব কৈছে যৌতুক
যদিও আমাৰ ডাইৰেক্টলি সম্পৰ্ক নাই আমাৰ অসমৰ মানুহৰ মাজত, কিন্তু যৌতুকটো এতিয়া ইনডাইৰেক্টলি আহিছে, কাৰণ বিয়া দিবৰ কাৰণে বাপেকে এই যিখিনি পেঞ্চনৰ পইচা পায় সেইখিনি ভাঙি পেলাইও জীয়েকৰ কাৰণে বিয়া খৰচ কৰে, চব ফাটে ফাকিনি মাটি বাৰী হ'লেও বন্ধকত দিয়ে। এইটো অসমত হৈ আছে, যিটো ধৰি লওক এইটো কালচাৰ, যৌতুকৰ কালচাৰটো বেলেগৰ দেখুৱাইছে যেনিবা, কিন্তু আপুনি নিজক দেখিব কান্দিও। ইয়াত বাৰু এজন মানুহৰ নিজৰ জীৱন পৰিক্ৰমা দেখুৱাইছে, সেই পজিটিভিটি নিগেটিভিটি আপুনি নিজে চাইহে গম পাব। এখন মই আকৌ আপোনালোকক অনুৰোধ কৰিছোঁ, মই যিটো ভিডিঅ' বনাই আছোঁ, না আমিৰ খানে মোক পইচা দিছে, না মোক অক্ষয় কুমাৰে পইচা দিছে যে ইয়াৰ বিষয়ে বেয়াকৈ কওঁ, না আমিৰ খানে কৈছে যে ইয়াৰ বিষয়ে বেয়াকৈ কওঁ, যিখিনি পজিটিভ আপুনি চাই পেলাই গম পাব। যেনেকৈ নেকি এই লাল সিং চাড্ডা চাই পেলাইও আকৌ নিজৰ নামত দুটা টিকেট কাটি পেলাই এখন চাব আহিছে, তেনেকুৱা নিচিনা ভিউৱাৰ্ছে কৈছোঁ। মৰিগাঁও বা অসমৰ চিনেমা হলকেইটাক মৰিবৰ কাৰণে যদি দিব নোখোজে, লাল সিং চাড্ডা নাচাই নাই বয়কট যিসকলে বিচাৰি আছে, অন্ততঃ এইখন চাওক প্লিজ, ৰক্ষাবন্ধনখন চাওক আহি।